হ্যালোভ্রি ওয়ান ওয়েলকাম বেক টু মাই চ্যানেল মই নীলম আর আজি লেকচারটা বেস হয়েছে ক্লাস টুয়েলভ ম্যাথসর মেট্রিক্স লেসন্টোর উপর ইতিমধ্যে মানে ম্যাট্রিক্সর এটা লেকচার বনায়ছিল যত মানে যে ম্যাট্রিক্স কি হয় ম্যাট্রিক্স এটা রিপ্রেজেন্ট কেনকা করে আর তাত থাকা বিভিন্ন এই নম যম্বার্স আসে ফাংশনস আসে যাক আমি বুলি ক তাক আমি কেনকু এরেঞ্জ করছো এনে এনেকুৱা বিভিন্ন ধৰণৰ তাতে কভাৰ কৰিছিলোঁ সেই কভার আৰু তোমালোকে চাবা সাবা আর লেকচাৰটোত মই কভাৰ কৰিছোঁ অৰ্ডাৰ অফ এ মেট্ৰিক্স আৰু পজিশন অফ এলিমেন্টস ইন এ মেট্ৰিক্স সো মই ইজি ওয়ে তোমালোকক বুজাবলৈ চেষ্টা লেট সো অকে প্রথমতে চাওঁ হা অৰ্ডাৰ অফ মেট্ৰিক্স কি হয় সো মই আগে বুজাই আছোঁ অৰ্ডাৰ অফ মেট্ৰিক্স তোমালোকৰ প্ৰথম প্রথম মই কৈছিলোঁ যে মেট্ৰিক্স এটাক এৰেঞ্জ কৰা হয় তাক যোনবোৰ নম্বৰছ আৰু এলিমেণ্ট নম্বৰছবোৰ আছে যাক আমি এলিমেণ্টছ বুলি কওঁ তাক আমি কেনেকৈ এৰেঞ্জ কৰিছোঁ বিভিন্ন ৰ' আৰু কলমত নহয় জানো মই এটা একজাম্পল লৈ আছোঁ চাবা ছাপ'জ মই ইয়াতে লৈছোঁ টু ওৱান মাইনাছ ওৱান জিৰ' অ'কে এইটো আমাৰ মেট্ৰিক্ছ হ'ল এতিয়া মই ইয়াৰে এই মেট্ৰিক্সটোৰ অৰ্ডাৰ ক'ব লাগে এতিয়া হোৱাট ইজ অৰ্ডাৰ অৰ্ডাৰ মানে কি মেট্ৰিক্সৰ অৰ্ডাৰ বুজাই কি ট'টেল নম্বৰ অফ ৰ'জ বাই ট'টেল নম্বৰ অফ কলমছ ট'টেল নম্বৰ অফ ৰ'ছ বাই ট'টেল নাম্বাৰ অফ কলমছ চ' এতিয়া তোমালোকে ভাবিছা ইয়াতে মই মাল্টিপ্লিকেশ্যন চিম্বলটো ইউজ কৰিছোঁ কিন্তু মই ইয়াতে কি কৈছোঁ বাই বুলি কৈছোঁ চ' যেতিয়া মই অৰ্ডাৰ বুলি ক'ম মেট্ৰিক্ছৰ অৰ্ডাৰ তেতিয়া আমি যেতিয়া প্ৰনাউন্স কৰিম মই ক'ম ট'টেল নম্বৰ অফ ৰ'ছ বাই ট'টেল নম্বৰ অফ কলমছ আমি ক'ম ৰ' বাই কলম ইয়াক প্ৰনাউন্স কৰিম কি বুলি বাই বুলি ক'ম ঠিক আছে ছ' আমাৰ যোনবোৰ ট'টেল নাম্বাৰ অফ ৰ'জ আছে তাক আমি ডিন'ট কৰোঁ স্মল এম ডি মানে স্মল এমে কি বুজাব আমাৰ মেট্ৰিক্ছত ৰ' কেইটা আছে আৰু কলমটোক আমি ডিন'ট কৰোঁ এম ডি মানে ই ক'ব যে আমাৰ মেট্ৰিক্সটোত কেইটা কলম আছে ঠিক আছে চ' ইয়াত চাওঁ অহা মেট্ৰিক্সৰ অৰ্ডাৰ কি চ' আমাৰ ইয়াতে চোৱাচোন প্ৰথমতে আমি ৰ' চাম ইয়াত এই মেট্ৰিক্সটোত ৰ' কেইটা আছে হৰাইজেনটেলী কেইটা লাইনছ আছে তোমাৰ ফাৰ্ষ্ট ৰ' এণ্ড দিছ ইজ য়ৰ ছেকেণ্ড ৰ' চ' ইয়াক আমি কওঁ আৰ ওৱান আৰু ছেকেণ্ডটোক কৈ আছোঁ মই আৰ টু চ' মোৰ তাত এই মেট্ৰিক্সটোত দুটা ৰ' আছে ঠিক আছে নেক্সট চাম আমি কি কলম কলম কেইটা আছে আমাৰ কেইটা কলম আছে ভাৰ্টিকেলি মোৰ কেইটা আছে দুটা কলম আছে চ' কলম ওৱান আৰু এইটো কি হৈ গ'ল তোমালোকৰ কলম টু চ' মোৰ এতিয়া আহি গ'ল অৰ্ডাৰ চ' অৰ্ডাৰ মানে কি আছিল এম বাই এন য'ত এম মানে ৰ' আৰু এন মানে কলম চ' মোৰ ৰ' কেইটা আছে দুটা চট্টু কলম কেইটা আছে টুটা চত্তু চ' এই মেট্ৰিক্সটোৰ অৰ্ডাৰ কি ইট ইজ আ টু বাই টু মেট্ৰিক্স ইট ইজ এ হোৱাট টু বাই টু মেট্ৰিক্স ঠিক আছে চ' এইটোৱেই হৈছে আমাৰ অৰ্ডাৰ অৰ্ডাৰ মানে কি ৰ' বাই কলম ঠিক আছে মই আৰু এটা এক্সাম্পল লওঁ ছ' তোমালোকৰ আৰু ক্লিয়াৰ কৰোঁ অকণমান যদি এতিয়াও তোমালোকৰ অলপ ডাউট আছে চ' ছাপ'জ তোমাৰ মেট্ৰিক্সটো এনেকুৱা ঠিক আছে অ'কে হ'ল এতিয়া মই কৈছোঁ ইয়াৰ অৰ্ডাৰ কি ইয়াৰ অৰ্ডাৰ কি হ'ব প্ৰথমতে চাম ৰ' ৰ' কেইটা আছে ওৱান দেন টু এণ্ড দিছ ইজ য়ৰ থ্ৰী চ' তোমাৰ তাত তিনিটা ৰ' আছে চ' আৰ ওৱান আৰ টু এণ্ড দিছ ইজ য়ৰ আৰ থ্ৰী ছ' তিনিটা ৰ' ঠিক আছে ছ' ইয়াতে মই তলত লিখি দিলোঁ থ্ৰী আৰু কলম কেইটা আছে এটাই কলম আছে ছ' চি ওৱান বুলি লিখি দিলোঁ অ'কে চ' কলম কেইটা আছে এটা ঠিক আছে ছ' এই মেট্ৰিক্সটোৰ অৰ্ডাৰ কি ইট ইজ আ থ্ৰী বাই ওৱান মেট্ৰিক্স য'ত থ্ৰীয়ে কৈছে ৰ' আৰু ওৱানে কি কৈছে কলম মানে এটাই কলম আছে আৰু আমাৰ ইয়াতে তিনিটা ৰ' আছে চ' দিছ ইজ দ্য অৰ্ডাৰ অ'কে তোমালোকে কিতাপত দেখিবা মেট্ৰিক্ছবিলাকৰ তলত এনেকৈ নটেশ্যন দিয়া আছে এনেকুৱা সৰু সৰু নটেশ্যন চ' এইবোৰ কি হয় অৰ্ডাৰ বুলি কয় ইয়াৰ মেট্ৰিক্সৰ অৰ্ডাৰ বুলি কয় আৰু এটা লৈছোঁ ছাপ'জ অ'কে এতিয়া মই সুধিছোঁ এই মেট্ৰিক্সটোৰ অৰ্ডাৰ কি তোমালোকে চোৱা ইয়াত কেইটা ৰ' আছে এটাই ৰ' আছে এবাৰেই এনেকৈ হৰাইজেণ্টেলি গৈছে ছ' ওৱান কলম কেইটা আছে ওৱান টু থ্ৰী এণ্ড ফ'ৰ ছ' কলম কেইটা আছে ফ'ৰ চ' এইটো কি হৈছে এই মেট্ৰিক্সটোৰ অৰ্ডাৰ কি ইট ইজ ওৱান বাই ফ'ৰ মেট্ৰিক্স ইট ইজ ওৱান বাই ফ'ৰ মেট্ৰিক্স ঠিক আছে চ' দিছ ইজ অল এবাউট অৰ্ডাৰ এতিয়া অৰ্ডাৰৰ পৰা মই কি ওলাব পাৰোঁ জানা নাম্বাৰ অফ এলিমেণ্টছ এতিয়া যেতিয়া মই নাম্বাৰ অফ এলিমেণ্টছ মানে মেট্ৰিক্ছ এটাত মেট্ৰিক্ছ এটাত কেইটা এলিমেণ্টছ আছে আমি কেনেকৈ গম পাম ট'টেল নাম্বাৰ অফ ৰ'চ মাল্টিপ্লাইড বাই ট'টেল নাম্বাৰ অফ কলমছ এইবাৰ মাল্টিপ্লাই কৰিম আমাৰ ট'টেল নাম্বাৰ অফ ৰ'চ বাই আগতে বাই আছিল এতিয়া কি ক'ম মাল্টিপ্লাইড বাই ৱাট ট'টেল নাম্বাৰ অফ ৱাট কলম চ' আমাৰ চোৱাচোন ৰ' কেইটা আছে ইয়াতে এটাই চ' ওৱান কলম কেইটা আছে চাৰিটা চ' ওৱান ইণ্টু ফ'ৰ চ' ইয়াতে কেইটা এলিমেণ্টছ আছে নিজে আমি গণিলে গম পাম ন ওৱান টু থ্ৰী ফ'ৰ চ' ইয়াতে ওৱান ইন্টু ফ'ৰ ডেট ইজ ফ'ৰ এলিমেণ্টছ আৰ ডেৰ চ' অৰ্ডাৰৰ পৰা আমি কি নাম্বাৰ অফ এলিমেণ্টছ মেট্ৰিক্ছটোত যিমান এলিমেণ্টছ আছে তাৰ আমি কেইটা আছে আমি ওলাব পাৰোঁ অ'কে চ' ঠিক আছে চ' এইবাৰ আহোঁ আহা আমাৰ পজিশ্যন অফ এলিমেণ্টছ ইন এ মেট্ৰিক্ছ চ' আমাৰ যে এলিমেণ্টছবোৰ থাকিব তাৰ আমি পজিশ্যনছবোৰ আমি কোনটো ৰ' বা কোনটো কলমত আছে আছে আমি তাক উলিয়াব পাৰোঁ অ'কে তোমালোকে মেট্ৰিক্ছ এটাৰ ডিন'ট দেখিছা মই এ বুলি ডিন'ট কৰিছিলোঁ নহয়নে আৰু তোমালোকে কিতাপত দেখিবা এনেকৈ লিখা আছে স্কোৱাৰ ব্ৰেকেটটো দিয়া মানে আমি জানো এইটো এটা মেট্ৰিক্ছ হয় মেট্ৰিক্ছৰ ভিতৰত এলিমেণ্টছবিলাক এনেকৈ ডিন'ট কৰা হয় এ আৰু তলত এনেকৈ ডিন'ট কৰা হয় মেট্ৰিক্ছৰ অৰ্ডাৰ এতিয়া ইয়াত থকা আই আৰু জে এ মানে আমি বুজাইছোঁ এই স্মল এ বিলাকে এলিমেণ্টছ বুজাইছে এই আই আৰু জে বিলাকে কি বুজাইছে ন চ' আয়ে বুজাইছে যে এলিমেণ্টটো কোনটো ৰ'ত আছে এলিমেণ্টটো ক'ত আয়ে কি বুজাইছে এলিমেণ্টৰ ৰ'ৰ পজিশ্যন এলিমেণ্টৰ এলিমেণ্টটোৰ কি ৰ'ৰ পজিশ্যন আৰু জে বুজাইছে এলিমেণ্টটো কোনটো কলমত আছে এলিমেণ্টটো কোনটো কলমত আছে ঠিক আছে চ' এলিমেণ্টটো কোনটো ৰ'দ আছে আৰু কোনটো কলমত আছে কোনে বুজাই বুজাই দিব ইয়াতে আই আৰু কি জে বুজাইছে এই তাত যিমান এলিমেণ্টছবোৰ আছে তাক বুজাব লগত আই আৰু জে কোনটো এলিমেণ্ট কোনটো ৰ' কোনটো কলমত আছে আমাক বুজাব আই আৰু জে এম আৰু এনত ৰ' কলম আছে এম আৰু এন কি আছিল ট'টেল নম্বৰ অফ ৰ'ছ আৰু এনে বুজাইছিল ট'টেল নাম্বাৰ অফ কলমছ আইয়ে বুজাব এলিমেণ্টটো কোনটো ৰ'ত আছে আৰু জে বুজাব এলিমেণ্টটো কোনটো কলমত আছে চ' এটা এক্সাম্পল দি বুজিব চেষ্টা কৰোঁ ছাপ'জ মোৰ তাত আছে হৈ গ'ল এইটো আমাৰ মেট্ৰিক্স চ' ইয়াক মই ৰিপ্ৰেজেণ্ট কৰিম এনেকৈ এতিয়া চোৱা প্ৰথমতে অৰ্ডাৰটো চাওঁ অৰ্ডাৰ কি ইয়াৰে দুটা ৰ' আছে চ' টু কলম কেইটা আছে দুটা কলম আছে টু চ' মই অকণমান ইয়াতে আৰু ইজিলি মই দেখাব চেষ্টা কৰিম দুটা ৰ' আছে মই আৰ ওৱান আৰ টু বুলি কওঁ আৰু কলম কেইটা আছে দুটা আছে নহয় জানো চ' ইয়াতে কলম ওৱান কলম টু বুলি কওঁ চ' ইয়াক এতিয়া মই এই ফৰ্ম এইটো ফৰ্মত ৰিপ্ৰেজেণ্ট কৰিম ছ' মোৰ ওৱান যোনটো এলিমেণ্ট সেইটো কোনটো ৰ' কোনটো কলমত আছে ইয়াৰ পজিশ্যন কি ই ফাৰ্ষ্ট ৰ'ত আছে আৰু ফাৰ্ষ্ট কলমত আছে চ' মই লিখিম এ ফাৰ্ষ্ট ৰ' ফাৰ্ষ্ট কলম এতিয়া টু এ এলিমেণ্টটো ক'ত আছে ফাৰ্ষ্ট ৰ'ত আছে কিন্তু এইবাৰ ক'ত আছে ছেকেণ্ড কলম চ' লিখিম ফাৰ্ষ্ট ৰ' ছেকেণ্ড কলম ঠিক আছে নেক্সট থ্ৰী এলিমেণ্টটো কোনটো ৰ' কোনটো কলমত আছে ছেকেণ্ড ৰ' ফাৰ্ষ্ট কলম চ' লিখিম এ টু ওৱান ঠিক আছে এতিয়া ফ'ৰ টু ক'ত আছে ছেকেণ্ড ৰো ফাৰ্ষ্ট কলম চ' এ টু টু বুজিছা ছ' এ টু হ'ল পজিশ্যন অফ এলিমেণ্টছ ইন এ মেট্ৰিক্স চ' ইয়াৰ এই কনচেপ্টটো এইকাৰণে দিয়া হৈছে কাৰণ তোমালোকৰ যোনটো এক্সাৰচাইজ আছে ফাৰ্ষ্ট এক্সাৰচাইজ তাতে মেট্ৰিক্ছ এটা কনষ্ট্ৰাক্ট কৰিম মানে মেট্ৰিক্ছ এটা টু বাই টু যদি দিয়া আছে ছ' এনেকৈ বনাব লাগিব চ' টু বাই টু এটা মেট্ৰিক্ছ কনষ্ট্ৰাক কৰি তাৰ এলিমেণ্টছবিলাক এনেকৈ আমি পজিশ্যনছবোৰ আমি এনেকৈ ৰিপ্ৰেজেণ্ট কৰিব লাগিব চ' এইটোৰ পৰা তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'ব চাগে চ' হোপ ইউ ৱল এনজয়ড দিছ লেকচাৰ